গুরুত্বপূর্ণ খবর। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে পেট্রোল ডিজেলৰ বর্ধিত মূল্য বৃদ্ধিয়ে ৰামটাঙোন খুদাইছে সর্বসাধারণৰ মূৰত। কিন্তু তাৰ মাজতে আজিৰ দিনটোত কেইখনমান দেশৰ নাম কম, যিকেইখন দেশত পেট্রোল ডিজেলৰ মূল্যৰ কথা শুনিলে আপোনাৰ চকু কপালত উঠিব। কিয়নো পানীৰ দৰত বিক্ৰী হয় পেট্রোল ডিজেল, যি পেট্রোল ডিজেল ব্যৱহাৰ কৰি খুব সুন্দৰভাৱে সেইকেইখন দেশৰ জনতা চলি আছে, উপকৃত হৈছে। সেইসমূহ দেশৰ পৰা শিক্ষা ল'ব নোৱাৰে নেকি ভাৰতে, তাক লৈও এটা বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে। কোনকেইখন দেশত পেট্রোল ডিজেলৰ দাম অতি কম সেই সন্দৰ্ভত বিস্তৃত তথ্য টাইম ইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। কিয় এইকেইখন দেশত পেট্রোল ডিজেলৰ দাম অতি কম সেই সন্দৰ্ভতো টাইম ইটৰ দৰ্শকসকলক জনাম পুংখানুপুংখ তথ্য। ভেনিজুয়েলাত প্ৰতি লিটাৰ পেট্ৰলত 1.86 টকা, যি সময়ত পেট্রোল ডিজেলৰ বৰ্ধিত মূল্য বৃদ্ধিয়ে ভাৰতৰ জনসাধাৰণৰ মূৰত ৰামটাঙোন খুদাইছে, সেই সময়তে ভেনিজুয়েলাত প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছে 1.86 টকা। ভেনিজুয়েলাত আছে বিশ্বৰ আটাইতকৈ বৃহৎ তেলৰ ভাণ্ডাৰ, যাৰ ফলশ্ৰুতিতেই ভেনিজুয়েলাত পেট্ৰলৰ দাম অতি কম। বিশ্বৰ ভিতৰতে সেই ভেনিজুয়েলাত আটাইতকৈ সস্তা পেট্ৰলৰ দাম, বিশ্বৰ ভিতৰত আটাইতকৈ ভেনিজুয়েলাতেই অতি কম দামত অতি সস্তাত পেট্ৰল ক্ৰয় কৰিব পাৰি। ইৰাণত প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছে 3.82 টকা, 3.82 টকাতে প্ৰতি লিটাৰ পেট্ৰল ক্ৰয় কৰিব পাৰি ইৰাণত। ইৰাণ হৈছে বিশ্বৰ আটাইতকৈ ডাঙৰ তেল উৎপাদনকাৰী দেশৰ ভিতৰত এখন অন্যতম দেশ, বিশ্বৰ আটাইতকৈ ডাঙৰ বৃহৎ তেল উৎপাদনকাৰী দেশৰ ভিতৰত ইৰাণে স্থান দখল কৰিছে যথেষ্ট আগত। ইফালে আংগোলাত প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছে 22.54 টকা, 22.54 টকাতে লাভ কৰে 1 লিটাৰ পেট্ৰল আংগোলাত, য'ত ভাৰতবৰ্ষত সেই মূল্যত 1 লিটাৰ পানী ক্ৰয় কৰিব পাৰি। সিরিয়ার মুখ্য উৎপাদন হৈছে তেল, তেনে পরিপ্রেক্ষিতত এতিয়া সিরিয়াতো দেখিবলৈ পোৱা গৈছে অতি কম মূল্যত তেল ক্ৰয় কৰিব পাৰি। পেট্ৰল ডিজেলৰ মূল্যৰ কথা শুনিলে আপোনাৰ চকু কপালত উঠিব। আলজেরিয়াত প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছে 24.42 টকা, 24.42 টকাতে 1 লিটাৰ পেট্ৰল ক্ৰয় কৰিব পাৰি আলজেরিয়াত। তেলৰ উৎপাদনকাৰী প্ৰতিষ্ঠান বৃহৎ পৰিমাণে থকাৰ বাবেই পেট্ৰলৰ মূল্য আলজেরিয়াত যথেষ্ট কম। বিশ্বৰ ভিতৰত সৰ্ববৃহৎ তেলৰ ভাণ্ডাৰ আছে আলজেরিয়াত, তেনে পৰিপ্ৰেক্ষিতত আলজেরিয়াত পেট্ৰলৰ মূল্য সেইবাবে যথেষ্ট কম। আৰু বিশ্বৰ সবাতোকৈ সস্তা মূল্যত পেট্ৰল পোৱা যায় ভেনিজুয়েলাত, যাৰ মূল্য 1.86 টকা প্ৰতি লিটাৰত। প্ৰাকৃতিক গেছৰ ভাণ্ডাৰো সৰ্ববৃহৎ আলজেরিয়াত, যাৰ ফলশ্ৰুতিতেই 22 টকাতে এতিয়া লোকসকলে লাভ কৰে পেট্ৰল। এটা প্ৰাসংগিক খবৰ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছোঁ। যি সময়ত দেখিবলৈ পোৱা গৈছে ভাৰতবৰ্ষত বৰ্ধিত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে এতিয়া ৰামটাঙোন খুদাইছে জনসাধাৰণৰ মূৰত, আৰু মূল্য বৃদ্ধিৰ বাবে এতিয়া বিভিন্নজনে বিভিন্ন সময়ত চৰকাৰখনকো প্ৰশ্ন উত্থাপন কৰে। বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবে প্ৰতিবাদ পৰ্যন্ত সাব্যস্ত হয়। প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 100 ঘৰ অতিক্ৰম কৰিছে ভাৰতবৰ্ষত। তেনে পৰিপ্ৰেক্ষিতত এক প্ৰকাৰ এতিয়া দেশৰ জনতা পেট্ৰল ডিজেল ক্ৰয় কৰি অতিষ্ঠ হৈ পৰা পৰিলক্ষিত হৈছে। কিন্তু তাৰ মাজতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ এনে কিছুমান দেশ আছে যিসমূহ দেশত পানীৰ দৰত বিক্ৰী হয় পেট্ৰল ডিজেল। সিৰিয়াৰ মুখ্য উৎপাদন হৈছে তেল, যাৰ ফলশ্ৰুতিত এতিয়া সিৰিয়াতো দেখিবলৈ পোৱা গৈছে প্ৰতি লিটাৰ পেট্ৰলত বহু কম টকাত বিক্ৰী কৰা হৈছে। আলজেৰিয়াত 24.42 টকাত দিয়া হৈছে 1 লিটাৰ পেট্ৰল। বিশ্বৰ ভিতৰত সৰ্ববৃহৎ তেলৰ ভাণ্ডাৰ আছে আলজেৰিয়াত। ভেনিজুয়েলাত বিশ্বৰ আটাইতকৈ বৃহৎ তেল ভাণ্ডাৰ আছে, যাৰ ফলশ্ৰুতিত এতিয়া 1.32 টকাতে ভেনিজুয়েলাত লাভ কৰে পেট্ৰল। প্ৰাকৃতিক গেছসমূহৰ ভাণ্ডাৰো যথেষ্ট পৰিমাণে এইসমূহ দেশত থকাৰ বাবে পেট্ৰল ডিজেলৰ মূল্য যথেষ্ট পৰিমাণে কম, যাৰ ফলশ্ৰুতিত সেইসমূহ দেশৰ জনসাধাৰণ উপকৃত হৈছে পেট্ৰল ডিজেলৰ মূল্যৰ বাবে। আৰু তাৰ মাজতেই ভাৰতবৰ্ষত যদিহে চাবলৈ যোৱা যায়, বৰ্তমান সময়ত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 100তকৈ অধিক। তেনে পৰিপ্ৰেক্ষিতত বিশ্বৰ ভিতৰতে
কম মূল্যত কোট কোট পেট্রোল পোৱা যায়, কোট কোট ডিজেল পোৱা যায়।